বহুত কষ্ট করে রাতে জাগি লেখাপড়া করেছো। মোর টিচার সকলে মোক সহায় করেছে, মাক দেউতারও অবদান আছে। ইয়ার পিছত মোর মোক সকলে সহায় করেছে। মই ভবিষ্যতে মেডিকেলত পড়িব বিচাৰিছোঁ আৰু ডক্টৰ হ'ম বুলি ভাবিছোঁ। মোক মোৰ মা দেউতাকে ইমান জুপুৰি ঘৰ এটাত ৰাখি লিখা পঢ়া কৰাইছে, তাৰ বাবে সিহঁতক সুক্ৰিয়া আদায় কৰিছোঁ। ইয়াৰ পিছত মোৰ শিক্ষকসকলৰো অৱদান আছে বহুত। সিহঁতে বহুত কষ্ট কৰি মোক ইমান ওপৰত উঠাবলৈ সক্ষম হৈছে, সেইকাৰণে মই শিক্ষকসকলো ধন্যবাদ। 13-14 ঘণ্টা পঢ়ি লৈছোঁ আৰু বেছি চেষ্টা কৰিব বিচাৰিছিলোঁ কিন্তু পৰা নাই। মোৰ বেমাৰো আছে, এটা চকুৰ বেমাৰ আছে, চকু ৰঙা হৈ যায়, চকুৰে ভালদৰে ৰ'দত চাব নোৱাৰি, এনেকুৱা প্ৰব্লেমো আছে। এইবিলাক প্ৰব্লেম ফেচ কৰিব লাগিছে মোক। মোৰ দেউতাকৰো আৰ্থিক অৱস্থা ইমান ভাল নহয়, সকলোৱে জানে, ইয়াত সহায় আগবঢ়ায় সেইটো বিচাৰিছোঁ ৰাইজৰ পৰা। মই আমি এক নম্বৰে কথা হৈছে কি, আমাৰ গাঁৱৰ গৌৰৱ আৰু আশ্ৰমে যেনেকুৱা তাৰ দেউতা আৰ্থিক অৱস্থা শোচনীয়, এটা জুপুৰি ঘৰত থাকি পেলাই এই ল'ৰাটোক যে শিক্ষা দীক্ষা কৰাইছে, ইমানটো আগবঢ়াই নিছে, তাতে আমি ধন্যবাদ জনাইছোঁ। আৰু আৰু চাওক, এইজনে যে ডাক্তৰী পঢ়িব কথাহে কৈছে কিন্তু ৰাইজে বা চৰকাৰে বা আমাৰ আজমল ফাউণ্ডেশ্যনৰ বহুত কথাখিনি আগবঢ়াই দিয়ে, পঢ়া লেখাৰ দিয়ে আগবঢ়াই যায়, তাতো যদি অলপ খুজুৰে যদি সহায় কৰে তেতিয়াহ'লে এই ল'ৰাটো আগবাঢ়ি যাব পাৰিব, নহ'লে উন্নত ইমানটো আগবাঢ়ি যাব নোৱাৰিব। কি সেইকাৰণে ডাক্তৰী লাইনত পঢ়িলে বহুত পইচাৰ দৰকাৰ হয়। এইটো ৰাইজেও যদি সহায় কৰে, কিবা এটা নম্বৰৰ দ্বাৰা যদি 1 নম্বৰৰ দ্বাৰা যদি এইজনক দুখীয়া আৰ্থিক অৱস্থা মানুহক যদি সহায় কৰে, আল্লাহতো সহায় কৰে, জান্নাতৰ কামত সহায় হ'ব। কিন্তু সেইবুলি এই ল'ৰাটোক যদি যদি ৰাইজে সহায় কৰে, বহুত আগবাঢ়ি যাব পাৰিব। আমাৰ ৰাইজৰ গৌৰৱ, আমাৰ বৰগুলি অঞ্চলৰ গৌৰৱ, আমাৰ অসমৰ গৌৰৱ। মই এজন সাধাৰণ মাছ ব্যৱসায় কৰালোঁ। আচ্ছা, ফুলৰ যিটো ফলাফলত আৰু তাৰ যিটো এইম লাইফৰ, এইটো বৰ ভাল। আমি সকলোৰে আশীৰ্বাদ কামনা কৰিছোঁ, যেতিয়া চবেই দোৱা কৰে সি আগুৱাই যাব পাৰে। আচ্ছা, বোলে কৈছে যে ডক্টৰ হ'ব, আপুনি যিহেতু আৰ্থিকভাৱে অকণ এই সন্দৰ্ভত কি ক'ব? আমি যিমান পাৰোঁ চেষ্টা কৰিম। কোনোবাই সহায় সহযোগিতা আগবঢ়ালে ভাল। আজমল চাহাবে যদি সহায় সহযোগিতা আগবঢ়ায় তেতিয়াহ'লে আমাৰ নিচিনা সাধাৰণ মানুহৰ কাৰণে উপকৃত হ'ম বুলি আশা কৰিছোঁ।